নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আমি আজি ৰাতিপুৱা অকণমান সোনকালে উঠিলোঁ দেই আৰু এয়া বেটাই শুই উঠি গা ধুই বহি আছে টোপনীয়া টোপনিয়া মানে এফালে যাবলৈ ওলাইছোঁ বাহিৰত চাওকচোন ইয়াৰ পোহৰ হোৱাই নাই ভাল ধৰণে লাইট জ্বলিয়াই আছে অকণমানি মই মা দেউতা আৰু এখেত আৰু আমাৰ ডাঙৰ ভাগিন যাব গাড়ীখন লৈ এপাক ভাবিছোঁ মন্দিৰৰ ফালৰ পৰা আহোঁগৈ তো চাই যাব ভিডিঅ'টো একেবাৰে শেষলৈকে দেখুৱাই যাম কোন মন্দিৰলৈ গৈছোঁ মানে কিনাৰ সময়তে গাড়ীখন দেউতাই এদিন ক'লে যে মন্দিৰৰ ফালৰ পৰা এপাক আহিবগৈ লাগে ওচৰতে এটা মন্দিৰত যোৱা হৈছিলে যদিও এইটো মন্দিৰলৈ যোৱাৰ কথা উল্লেখ কৰা হৈছিলে কাৰণে তালৈ আজি ওলাইছোঁ আৰু ইয়াৰ ৰাস্তাটো দেখি আপোনালোকে নিশ্চয় গম পাইছে হয় আমি গৈ আছোঁ দেওপ্ৰাণী মন্দিৰলৈ আগতেও মোৰ ব্লগত মই ভিডিঅ' দিছোঁ তাৰ তাৰ ইয়াৰ ৰাস্তাটো চাওকচোন খুব সুন্দৰ আমাৰ নামবৰ অভয়াৰণ্যৰ মাজে মাজে আমি গৈ আছোঁ আৰু সকলোকে মোৰ নতুন এটা ভিডিঅ' লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এয়া আমি মন্দিৰত গৈ দেউতাক ফিটা বান্ধিলে এখেতে অকণমানি শিকাই দিছে কেনেকৈ বান্ধিব লাগে মনৰ বাঞ্ছা পূৰ্ণ হোৱাৰ কাৰণে হয়তো সকলোৱে আহিছেই নহয় জানো ইয়াতে ফিটা বান্ধে প্ৰায় বহুত মানুহে বন্ধা দেখা যায় এইজোপা গছজোপা ওপৰলৈকে চাওকচোন কি সুন্দৰ হৈ আছে বহুতদিনীয়া পুৰণা গছ তথাপিও একো বেয়া হৈ যোৱা নাই আগতে গছজোপাতে আমি বান্ধাৰ মনত আছে কিন্তু এতিয়া গছত বান্ধিবলৈ নিদিয়ে ফালে সেই মানে ৰ'দ বান্ধি দিছে তাতে বান্ধে আৰু এই ছাইডত দেখিছেনে এইফালে চাকি জ্বলায় আৰু মন্দিৰ মানে দেৱীৰ বিগ্ৰহ বেলেগ এফালে আছে এইফালে আমি চাকি বটি জ্বলাই আজৰি হ'লোঁ আৰু একেতে প্ৰায় সামৰি ছিগে আৰু পিঠা বনোৱা বন্ধা কামটো শেষেই কৰিছে চাকি বাটি জ্বলাই শৰাই আগবঢ়াই একেবাৰে আজৰি হৈ আমি ইয়াত বহিছিলোঁ প্ৰসাদ কৰিবৰ কাৰণে আৰু মূল বিগ্ৰহৰ মানে মন্দিৰৰ যিফালে দুৱাৰ এই ইয়াত দেখিছেনে আপোনালোকে অকণমানকৈ সেইফালে কিন্তু মানে ভিডিঅ' কৰিবলৈ নিদিয়ে সেইকাৰণে আঁতৰৰ পৰাই অকণমান মই ভিডিঅ' এটা কৰি ৰাখিছিলোঁ হয়তো সকলোৱে আহিছে কিন্তু যিসকলে হয়তো অহা নাই বা দেখা নাই তেওঁলোকৰ কাৰণে সহায়ক হ'ব এইফালে দেখিছেনে এইফালে আছে মূল মন্দিৰ কিন্তু ভিডিঅ' কৰিবলৈ নিদিয়ে যিহেতু সেইকাৰণে আঁতৰৰ পৰাই অকণমান ভিডিঅ' কৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমি যাওঁতে একেবাৰে মানুহ নাছিলে পুৰোহিতত ওচৰত গৈ ধুনীয়াকৈ আমি আশীৰ্বাদ মানে পুষ্পাঞ্জলি ল'ব পাৰিছোঁ আৰু গাড়ীখন যিহেতু নতুনকৈ লোৱা হৈছিলে সেইকাৰণে গাড়ীখনকো চাবি তাবি দি আৰু এনেকৈ ধুনীয়াকৈ জাবি কৰি আহিলোঁ আৰু আৰু এইফালে দিছিলে মোৰ অৱস্থা একেবাৰে ৰঙা ৰঙলী হৈ আহিছোঁ ফুট লগুণ লৈ সকলোৱে অৱশ্যে এইভাগত বিশ্বাস নকৰে কিন্তু বিশ্বাসেই আদিমূল নহয় জানো মানিলে ধান ধান আৰু নেমানিলে পতান বুলি কয় নহয় আৰু তাৰপৰা আমি ওলাই আহি এইফালে গৰম পানীত আহি উমালোহি গৰম পানীৰ পৰিৱেশটো কিন্তু এইবাৰ যাওঁতে খুবেই সুন্দৰ লাগিলে এইফালে এই দলংখনেদি আগতে বোলে ৰাস্তাটো মাজেদি আছিলে কিন্তু এই দলংখন বেয়া হৈ যোৱাৰ কাৰণে বন্ধ কৰি দিলে নে কি তেনেকুৱা ধৰণৰ মই ইমান ভালকৈ সবিশেষ নাজানো তথাপিও এই যিটো পৰিৱেশটো গৰম পানী ঔষধটোৰ ওচৰৰ এই পৰিৱেশটো আগতকৈ উন্নত কৰিলে ফুল তেতেলি ৰুই আৰু ধুনীয়া কৰিছে আৰু খুব চাফ চিকুণ কৰি ৰাখিছে সোমাওঁতে আমাৰ টিকটৰ মূল্য বিছ টকাকৈ লৈছে আমি কেইবাজনো হ'লোঁ ভালেমান কেইটকা দিবলগীয়া হৈছে যিহেতু চাফ চিকুণৰ বিনিময়ত তেওঁলোকে সেইটো ল'বই আৰু ইফালে দলং এখন আছে ওলোমা দলং অকণমান উঠোতে ভয় লাগিছিলে আপোনালোকে বাৰু গৈ পাইছেনে তাত উঠি পাইছেনে কেতিয়াবা চাবচোন এইফালে আৰু এইকণতে বগৰী দুযোপামান আছে ইমান বগৰী লাগিছে বাপৰে thank you